নমস্কাৰ মই নৱশ্যতে এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছোঁ এ ডি এৰী প্ৰশ্ন আগতৰ ওপৰত এ ডি এৰ প্ৰশ্নকাকত হোৱাটছআপে হোৱাটছআপে ভাইৰেল হৈছে যিটো নব্বৈ পৃষ্ঠাৰ এটা পি ডি এফ ফাইল ইতিমধ্যে হোৱাটছআপে হোৱাটছআপে বিয়পি পৰিছে আচলতে প্ৰশ্নকাকত ফাদিল হৈছে নে নাই হোৱা এই সম্পৰ্কত বহুতে জানিব বিচাৰে কাৰণ যিহেতু যদি প্ৰশ্ন আগত ফাদিল হৈছে পুনৰ পৰীক্ষা অনুষ্ঠিত হ'ব লাগে বুলি একাংশ হয়তো দাবী কৰিব আৰু কিছুমানে ক'ব হয়তো পৰীক্ষা পাতিব নালাগে কাৰণ আমাৰ পৰীক্ষা ভাল হৈছে কাৰণ এইটো পৰীক্ষা হৈ যোৱাৰ পিছতহে ফাদিল হৈছে বুলি হয়তো বহুতে ক'ব বিচাৰিব আচলতে এই গোটেই কথাবিলাক তদন্ত কৰিলে ওলাব যে আচলতে পৰীক্ষা আৰম্ভ হোৱাৰ পূৰ্বে ফাদিল হৈছিলে নে নে পৰীক্ষা শেষ হোৱাৰ পিছত এই প্ৰশ্ন আঘৰখন ফাটিল হৈছে যিহেতু তাত কুৱেশ্যন বুকলেট নাম্বাৰটো দিয়া আছে গতিকে কুৱেশ্যন বুকলেট নাম্বাৰটো চেক কৰিলে কোনটো চেণ্টাৰত এই প্ৰশ্ন আগৰখন ফাদিল হৈছে এই গোটেই কথাটো ওলাই পৰিব যে কোনটো চেণ্টাৰৰ পৰা প্ৰেৰণ কৰিছে এই পি ডি এফ ফাইলটো ওলাই পৰিব গতিকে এই ক্ষেত্ৰত সেৱা কৰ্তৃপক্ষই তদন্ত কৰিব লাগে যাতে কোনে পেপাৰখন ফাদিল কৰিছে যে হয়তো ইনভিজিলেটৰো হ'ব পাৰে পেপাৰখন ফটো মাৰি হয়তো তেখেতে ৰাখি দিব পাৰে যি পৰীক্ষা শেষ হোৱাৰ পিছত মানে এই যিখন কুৱেশ্যন পেপাৰ ইমান যে স্পষ্টকৈ যে আছে যে তাত কোনো দাগ নাই মানে ইংলিছ যিখন কুৱেশ্যন পেপাৰ আছে তাত দুই এটা ডাগ দিয়া আছে গতিকে দুই এটা ডাগ দিছে মানে হয়তো ইনভিজিলেটৰজনে হয়তো প্ৰশ্নখিনি পঢ়িছিলে তেখেতে হয়তো ডাগ দি চাব পাৰে যে এইকেইটা ইজি পোৱাৰ কাৰণে তেখেতে ডাগ দিব পাৰে কাৰণ হয়তো কিছু পঢ়িব পাৰে কাৰণ কিছুমান প্ৰশ্ন কাকত কি হৈছে থাকি গৈছে মানে পৰীক্ষা হ'লে পৰীক্ষা দিবলৈ যোৱা নাই গতিকে সেই প্ৰশ্ন কাকতসমূহ যিহেতু ইনভিজিটৰ লৈ যায় গতিকে তাৰ পৰাই হয়তো ফটো মাৰি দিব পাৰে যিসকল পৰীক্ষাৰ্থীয়ে কুৱেশ্যন বুকিত সহ উমৰ চিত জমা কৰিছিল তেওঁলোকৰ ফটো হয়তো মৰা নাই যিবিলাকে মানে পৰীক্ষা হললৈ যোৱা নাছিলে পৰীক্ষা দিয়া নাছিলে তেওঁলোকৰ বাঢ়ি যোৱা যিসমূহ প্ৰশ্নৰ আগত হয়তো তাৰ পৰা হয়তো তেখেতে ফটো তুলি ৰাখিব পাৰে কাৰণ তাত দাগ যিহেতু নাই স্পষ্ট যিখন প্ৰশ্নৰ আগত এখন কোনো দাগ নাই গতিকে তেনেকুৱা এটা হ'ব পাৰে বৰ ধাৰণা কৰিছোঁ গতিকে ইনভিজিলেটৰজনক তদন্তলৈ আওতা আনিলেই গোটেই কথাখিনি ওলাই পৰিব মানে যিসকল তাত ইনভিজিলেটৰ আছিলে সকলোকে তদন্ত আঁৰতালৈ আনিব লাগে যিটো চেণ্টাৰৰ পৰা বিয়পি পৰিছে যিখন প্ৰশ্নৰ কাকত সেই চেণ্টাৰটোৰ সকলো ইনভিজিলেটৰক তদন্তৰ আঁতৰাল আনিলে ওলাই পৰিব যে কোনজনে আচলতে ফটো মাৰিছিলে কাৰণ তেওঁলোক হয়তো থাকিব পাৰে কোনজনে মাৰিছেতো কোনো এতিয়া গম নাপায় যিহেতু তাত আঙুলি দেখা পোৱা গৈছে গতিকে আঙুলি চাই পেলাই ক'ব নোৱাৰে যে এইজনে বুলি গতিকে পৰীক্ষা নিৰীক্ষা কৰিলে ওলাব তাতে হয়তো মানে তেখেতলোকে চাব আচলতে কোনজনে ফটো মাৰিছে হয়তো মিলাবও পাৰে যিহেতু তেখেতৰ আঙুলি যিটো চাপ বহিয়ে আছে দেখিছে আপোনালোকে আঙুলিতে ওলাই আছে গতিকে এই কথাবিলাক যিহেতু পুলিচেই ইনভেষ্টিগেশ্যন কৰিব আমিতো পুলিচ নহয় গতিকে তেখেতলোকে জানিব কথাবিলাক কেনেধৰণৰ ইনভেষ্টিগেশ্যন কৰে গতিকে বিষয়টো ইনভেষ্টিগেশ্যন কৰিব লাগে যে কোন দুখীয়া আচলতে চৰকাৰৰ ফালৰ পৰা যিহেতু কোৱা হৈছে যে যিসকলে প্ৰশ্নকাকত ফাদিল কৰিব তেওঁলোকক মানে এক কোটি টকা হয়তো জৰিমনা তেওঁলোকক বিহিব আৰু তিনি বছৰলৈ জেইল হ'ব এই ধৰণৰ যিহেতু মন্তব্য কৰিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে কোনো যাতে প্ৰশ্নকাকত যাতে ফাদিল কৰিব নোৱাৰে তাকে লৈ যিহেতু এখন আইন অনা হৈছিল গতিকে সেই আইনৰ আউটাত যিসকল পৰিব মানে কোনে ফাদিল কৰিছে সেইসকলক অতি সোনকালে হয়তো গ্ৰেপ্তাৰ কৰিব পাৰে তদন্ত আউটালৈ আহি অহাৰ পিছতেই কাৰণ পৰীক্ষা হৈ যোৱাৰ পিছতো কিয় প্ৰশ্ন আকৰ্ষণ ফাদিল হ'ল বা পৰীক্ষা হোৱাৰ পূৰ্বে ফাদিল হ'ল এইটো তদন্ত যিটো হ'ব গতিকে কিয় ফাদিল হ'ল এই কথাটো যিটো ওলাই পৰিব তদন্ত তদন্ত কৰাৰ পিছতেই যিসকল পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেওঁলোকে চিন্তা কৰিব নালাগে কাৰণ পুনৰ পৰীক্ষা অনুষ্ঠিত হয়তো নকৰিব কাৰণ যিহেতু আপোনালোকে জানেই যে এক টকা আপুনি নিদিয়াকৈ যিহেতু এপ্লাই কৰিছিলে গতিকে পুনৰ যে পৰীক্ষা পাতিব এইটো এইটো সম্ভৱ নহয় কাৰণ চৰকাৰে বাৰে বাৰে টকা খৰচ কৰি নাথাকে আপোনাৰ কাৰণে যিহেতু আপুনি এক টকা নিদিয়াকৈ যিহেতু পৰীক্ষাত অৱতীৰ্ণ হৈছিলে গতিকে আকৌ চৰকাৰে কোটি টকা খৰচ কৰিবলৈ পৰীক্ষা নাপাতে গতিকে যিকেইটা চেণ্টাৰত হৈছে বা যিটো চেণ্টাৰৰ পৰা বিয়পিছে মানে কি ক'লৈকে বিয়পিছে কথা গোটেই কথাবিলাক যিহেতু তদন্ত পিছতো ওলাব যে প্ৰশ্নকাকৰ যদি পৰীক্ষাৰ পূৰ্বে ফাটিল হৈছে তেতিয়াহ'লে ক'লৈকে বিয়পিছিলে ক'লৈকে দিয়া হ'ল পি ডি এফ ফাইল ক'লৈকে চেণ্ড কৰিছিলে গোটেই কথাবিলাক ওলাই পৰিব তদন্ত কৰাৰ পিছতেই গতিকে মই ভাবোঁ অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কাৰণ তেখেতে যিহেতু নিজেই কৈছিলে যে স্বচ্ছভাৱে যিটো নিযুক্তি দিবলৈ তেখেতে যিহেতু ওলাইছিলে স্বচ্ছভাৱে নিযুক্তি এতিয়াও হ'ব পাৰে কাৰণ প্ৰশ্নকাকত যিসকলে ফাদিল কৰিছে হয়তো ইনভেজিডেৰে ফাদিল কৰিছে পৰীক্ষা হোৱাৰ পিছত তেতিয়াহ'লে কোনো সমস্যা নহয় কাৰণ পৰীক্ষা অলৰেডি দি গ'ল যদি সেই কুৱেশ্যন পেপাৰ এখন যদি কোনো কেণ্ডিডেটৰ নহয় মানে এবচেণ্ট কেণ্ডিডেটৰ যদি হয় তেতিয়াহ'লে কোনো সমস্যা নহয় কাৰণ তাত যিহেতু চহী লোৱা হৈছিলে যে পৰীক্ষাৰ্থীসকলে যিটো পৰীক্ষা দিবলৈ যোৱাসকলে যিটো তাত চিগনেচাৰ কৰিব লাগে যে তেখেত প্ৰেজেণ্ট আছেনে নাই যদি তেখেতে চিগনেচাৰ নকৰে তেতিয়াহ'লে এবচেণ্ট দেখাব গতিকে তাতে ওলাই পৰিব যে প্ৰশ্ন এখন কে প্ৰেজেণ্ট কেণ্ডিডেটৰ হয়নে নে এপচেণ্ট কেণ্ডিডেটৰ হয় তদন্ত কৰাৰ পিছত যিটো ওলাই পৰিব কাৰ হয় যিটো তাত দিয়া আছিলে যে বুক কুৱেশ্যন বুকলেট নাম্বাৰটো যিটো তাত দিয়া আছিলে গতিকে কুৱেশ্যন বুকলেট নাম্বাৰটো চেক কৰি ওলাই পৰিব যে সেই প্ৰাৰ্থীজনে পৰীক্ষা দিছিল নে নাই দিয়া গতিকে এই গোটেই কথাবিলাকক লৈ বহুতেই এতিয়া বিভিন্ন ধৰণৰ ৰহণ সাজি পেলাই তেওঁলোকে পৰীক্ষা পুনৰ দিয়াটো বিচাৰিব কিছুমানে কিছুমানে নিবিচাৰিব কাৰণ যিবিলাকৰ পৰীক্ষা বেয়া হৈছে তেওঁলোকে পুনৰ দিয়াটো বিচাৰিব যে পৰীক্ষা পুনৰ হ'ব লাগে অনুষ্ঠিত কৰিব লাগে যিসকলৰ পৰীক্ষা ভাল হৈছে তেওঁলোকেতো কেতিয়াও নিবিচাৰে কাৰণ তেওঁলোকে চাকৰিটো পোৱা ধান্দাতে যিটো আছে যিটো ইমান কষ্ট কৰি ইমান দূৰ গৈ টকা খৰচ কৰিছে কিছুমানে ধৰক এতিয়া সেইকেখন ডিষ্ট্ৰিকেৰে ইমৰৰ পৰা সিমূৰলৈ যাবলগীয়া হৈছে কোনোবা যে কেন্দ্ৰত ধৰক এতিয়া ঢলপথ ঘৰ তেখেতে ধৰক এতিয়া ঢকাখানা দিবলগীয়া হৈছে মই এটা জাষ্ট এক্সাম্পল দিছোঁ এনেকুৱাতো হৈছে গতিকে সেই সমস্যাৰ মাজেদি যিসকলে পৰীক্ষা দিলে তেওঁলোকে পুনৰ পৰীক্ষাত বহাটো নিবিচাৰে কেতিয়াও যিহেতু আগন্তক সাতাইছ তাৰিখে যিটো আহি আছে পুনৰ পৰীক্ষা যিটো ডিগ্ৰী লেভেলৰ গতিকে সেইটো কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰি থাকক ড্ৰাইভাৰ লেভেলৰ পৰীক্ষাটো যিহেতু আছে গতিকে এই গোটেই কথাবিলাক আপোনালোকে এতিয়া চালি জাৰি চাই থাকিলে নহ'ব গতিকে এই গোটেই কথাবিলাক লৈ আপোনালোকে বেছি চিন্তা কৰি থ'ব নালাগে কাৰণ যিহেতু ইয়াত প্ৰশাসন আছে প্ৰশাসনে যিটো চোৱা চিতা কৰিব গতিকে আমি এইখিনিত বৰ বেছি মোৰ সোমাই লাভ নাই কাৰণ মই ভাবোঁ পষ্টখন ফাদিল হ'ব নালাগে পৰীক্ষাৰ পিছতহে হয়তো ইনভিজিলেটৰেটো হয়তো ফটো মাৰি হয়তো পঠাইছে গতিকে তেখেতক অতি সোনকালে আৰু পানিচমেণ্টটো বুজি পাইছে কি ধৰণৰ পানিছমেণ্ট বিহিব লাগে তেনেকুৱা এটা পানিছমেণ্ট যাতে বিহে যে ভৱিষ্যতে যাতে তেখেতলোকে যাতে এনেকুৱা কাম নকৰে কোনো যাতে ইনভিজিলেটৰ যাতে এনেকুৱা কাম কৰিব যাতে নোৱাৰে তেনেকুৱা ধৰণৰ পানিছমেণ্ট বিহিব লাগে যদিহে ইনভিজিলেটৰ ভুল কৰিছে যদি কেণ্ডিডেটৰ ভুল কৰিছে তেতিয়া কেণ্ডিডেটৰ হ'ব এইটো শাস্তি গতিকে মই ভাবোঁ যে গোটেই কথাবিলাক অতি সোনকালে স্পষ্টীকৰণ দিব লাগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মই এইখিনিকে কৈ আজিৰ ভিডিঅ'টো সামৰিছোঁ যদি কিবা ক'ব লাগে আজি নিশ্চয় আপোনাৰ কমেণ্ট ছেকেশ্যন লিখিব ধন্যবাদ জয় অসম